প্ৰথমতে ওলাই ললো গাড়িটো, তাৰপিছত ৰেডি হৈ এতিয়া মই গাড়িটো বাহিৰলৈকে ঠেলি ঠেলি লৈ যাম, কাৰণ আমাৰ টিকলি শুই আছে, গাড়ীৰ শব্দ শুনিলে উঠি যাব, সেইকাৰণে টিকলিটোক মানে থৈ গৈ আছোঁ। গাড়ীটো অলপ আগলৈকে ঠেলি লৈ আহি এইবাৰ গাড়ীটো ষ্টাৰ্ট দি আমি গৈ আছোঁ। তাৰ এইখিনি হৈছে আমাৰ পদূলি মূৰলৈকে যোৱা ৰাস্তাখিনি, আমাৰ ঘৰটো মানে ৰাস্তাৰ অলপ ভিতৰত হয়। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে ভাবিলোঁ আপোনালোকক মোৰ চেনেলত আদৰি লওঁ। তো নমস্কাৰ, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে, মোৰো ভালে। মই জুলুমা, আপোনালোকক জুলুমা দি ব্লগ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অনাইটিভ লগলৈ। তেতিয়াহ'লে ব্লগ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি এতিয়া গৈ আছোঁ বজাৰলৈকে, আৰু মোৰ লগত আছে টিপি। আচল নাম বেলেগ হয় কিন্তু আমি টিপি বুলিয়েই মাতোঁ, যিটো নেকি মোৰ ভিডিঅ'বিলাকত প্ৰায় দেখা পায় তাইক। মই ভিডিঅ'বোৰ বনোৱাত তাইয়ে বেছিকৈ সহায় কৰে। তেতিয়াহ'লে ব্লগ গৈ থাকোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এয়া আমি ইফালে ফাইনেলি পাই গ'লোঁ বজাৰ আহি। এতিয়া বজাৰত আহি পায়ে মোৰ ফাৰ্ষ্ট কামটো হৈছে প্ৰথমতে এ টি এমত যোৱা। মই বজাৰত আহিয়ে ফাৰ্ষ্টত কিয় এ টি এমত যাওঁ আপোনালোকৰ ছিক্ৰেট এটা কম দেই। মোৰ কাৰণটো কি জানে, মই যে হাতত পইচা থাকিলে গোটেইখিনি খৰচ হৈ যায়, মানে থাকিলে মানে খৰচ কৰি থাকিব মন যায়, সেইকাৰণে মই পইচা নুলিয়াওঁৱে। যেতিয়া যেতিয়া লাগে তেতিয়াহে মই উলিয়াওঁ। আৰু তো এনেই অনলাইন পে'মেণ্ট হয়ে বেছিভাগ, তো য'ত য'ত মই অনলাইন পে'মেণ্ট কৰিব পাৰোঁ মই মোবাইলেদি পে' কৰি দিওঁ, আৰু য'ত য'ত নোৱাৰোঁ তাতে মই মানে পইচা অলপ ওলাই লওঁ, আৰু বাকীখিনি যে যদি খুচুৰা খুচুৰি থাকি যায় সেইখিনি মোৰ শেষে হৈ যায়। য়েছ, ফাইনালি ওলাই ল'লোঁ মই টকা, আৰু এতিয়া গৈ আছোঁ। প্ৰথম কামটো হৈছে ইয়াতে সোণাৰৰ দোকানত আহিলোঁ ফাৰ্ষ্ট আমাৰ টিকলিটোৰ বস্তুটো ল'বৰ কাৰণে। আপোনালোকে চাই থাকিব কি ল'লোঁ। অলমষ্ট ৰেডি হৈ গৈছে, আমি এতিয়া লৈ যাবহে বাকী। য়ো বস্তুটো লৈ এইবাৰ আমি আহি গ'লোঁ চিধা ষ্টেশ্যনেৰী দোকানত, যিটো নেকি মোৰ প্ৰায়ভাগ আহিবলগীয়া হয়। কাৰণটো কি জানে, আমাৰ টিকলিৰ হাগিজটো ল'বৰ কাৰণে। এইবাৰ আমি নেক্সট আহি গ'লোঁ অনলাইন দোকানত। অনলাইন দোকানত কিয় আহিলোঁ জানে, টিকলি ফটো এটা এডিট কৰিছিলোঁ, সেয়া ভাল লাগিছে, সেইকাৰণে মোক ফটো এটা বনাব দিলোঁ। ফটোটো এডিট কৰোঁতে কেনেকুৱা হৈছে গাইজ কমেণ্ট কৰিব। তাৰপিছত আমি এইবাৰ ঘৰলৈ বুলি ইফালে চাওকচোন গাইজ, ইয়াতে আমাৰ বড়ো ট্ৰেডিশ্যনেল ডান্স মানে ডান্সৰ প্ৰেক্টিচ হৈ আছিলে, কিহৰ কাৰণে নাজানো। এইবাৰ আমি ঘৰ আহি পাই গ'লোঁহি। তাৰপিছত মই ভাবিলোঁ আমাৰ টিকলিৰ ৰিয়েকশ্যনটো চাম বুলি, কিন্তু আমাৰ টিপিয়ে যে প্ৰথমতে দেখাই কিনে আমাৰ টিকলিৰ ৰিয়েকশ্যনটো কেপচাৰ কৰিবই নিদিলে মোক, পিছতহে মই দেখুৱালোঁ। তাৰপিছত আমাৰ টিকলিটো যে আনিছিলোঁ বস্তুটো, এয়া চাওক গাইজ কেনেকুৱা লাগিছে, কমেণ্ট কৰিব হা টিকলি ভৰিত। আৰু ফটোটো যে মই নিজে এডিট কৰিছিলোঁ, জাষ্ট ওলাই লৈ আহিছোঁ। আৰু নেক্সটটো হৈছে ফটো ফ্ৰেমটো মই নিজে বনাম। আপোনালোকে ফটো ফ্ৰেমটো বনোৱা ভিডিঅ' নেক্সট ভিডিঅ'ত পাই যাব। তাৰপিছত মই খোৱাত লাগি গ'লোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিৰ কাৰণে ইমানেই, লগ পাম আকৌ নেক্সট ভিডিঅ'ত। টাটা, বাই বাই, লাভ ইউ অল।